অবহেখত ক্ষতিপূরণ পালে ময়না নায়কে। লেপেটকোটা চাহ বাগিচা কর্তৃপক্ষই ময়না নায়কক আদায় দিলে মুঠ 13,41,498 টাকা। মন্ত্রী সঞ্জয় কিষাণে চিকিৎসাধীন ময়না নায়কক প্রদান করিলে এই ধনর চেক। বর্তমান পূর্বতকৈ সুস্থ হয়ে উঠিছে গুরুতরভাবে আহত ময়না নায়ক। লেপেটকোটা চাহ বাগিচার কলঘরত এটা দুর্ঘটনাত পতিত হয়েছিল মহিলা শ্রমিকগী। কাম করে থাকার সময় চিটিসি মেশিনের ভিতর সুমাই গৈছিল মহিলাগী। এই দুর্ঘটনার ফলত তেওঁৰ চুলিসহ মূৰৰ ওপৰৰ ছাল সম্পূৰ্ণৰূপে উঠি গৈছিল। অতি সংকটজনক অৱস্থাত তেওঁক চিকিৎসালয়ত ভৰ্তি কৰা হৈছিল। সকলো ৰাইজৰে আশীৰ্বাদ, ভগৱানৰ আশীৰ্বাদ মৰ্মে ময়না নায়ক আজি যথেষ্ট সুস্থ। তাই খোজো কাঢ়িব পাৰিছে, খোৱা বোৱা কৰিব নাপায়, তথাপিও এতিয়াও যথেষ্ট তাই ইনজোৰ্ড আছে আৰু ডক্টৰৰ লগত কথা পাতিছোঁ। সোনকালে বাকী যিখিনি কষ্ট পাই আছে তাই সেইখিনি জনাইছে। কিছু সময় লাগিব, যথেষ্ট চিন্তাৰ কাৰণ নাই, যথেষ্ট ভাল। আৰু আপোনালোকৰ চেনেলৰ প্ৰাৰ্থনা কৰিছে আৰু ভগৱানে সকলোৰে প্ৰাৰ্থনা শুনিছে আৰু আজি যথেষ্ট সুস্থ অৱস্থাত ঘূৰি আহিছে ময়না নায়ক। গতিকে মই এইকাৰণে আপোনালোককো মুখখিনি তলত গৈ অলপ আপোনালোকে জানে যে আমি আমাৰ বিভাগৰ তৰফৰ পৰা আমি এমাউণ্ট তেখেতসকলক নিৰ্দেশ দিছিলোঁ ইমান দিব লাগিব বুলি। তেওঁলোকে প্ৰথমে অনিচ্ছা প্ৰকাশ কৰিছিলোঁ যদিও তেওঁৰ পাছত এই কথা তেওঁলোকে মানি লৈছিল যিহেতু আইনগত কথা আছিল। তেওঁলোকৰ ভুলৰ কাৰণে এই গোটেই ঘটনাটো ঘটিব পাৰিছিল আৰু আজি এটা ভাল কথা হৈছে যে আমি ইতিমধ্যে ময়না নায়কৰ কাৰণে মালিক গোষ্ঠীয়ে প্ৰায় 13,00,000 41,498 টকা চেক ইতিমধ্যে আমি ময়না নায়কক প্ৰদান কৰিছোঁ।